হেল্ল' এভৰিৱান, কি খবৰ বাৰু আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে আছে। এয়া কেক লৈ আহিছোঁ মই, চকলেট কেক, আৰু এইটো বেচটো তৈয়াৰ কৰি লৈছোঁ। প্ৰথমতে এনেদৰে উলিয়াই লৈছোঁ আৰু কেনেকৈ কৰোঁ মই গোটেইখিনি আপোনালোকক দেখাই যাম, চাই থাকিব শেষলৈ। গোটেইখিনি উলিয়াই লৈছোঁ। এতিয়া বেচটো চাওক কিমান চফ্ট হৈছে। এতিয়া ওপৰৰখিনি কাটি ল'ম এনেদৰে অলপ অলপকৈ, আৰু ছাইডটো কাটি ল'ম এনেদৰে কাটাৰৰ সহায়ত অলপ অলপকৈ কাটিম। এতিয়া লেয়াৰকেইটা কৰি যাম। মই ইয়াতে 3টা লেয়াৰ কৰিম। এইটো হৈছে আধা কেজিৰ হয়, আৰু অলপ অলপকৈ এনেদৰে কাটি লৈছোঁ কাটাৰৰ সহায়ত। এই এখন হ'ল, ইয়াতে থৈ দিছোঁ, আৰু এই 2 নম্বৰ। এনেদৰে 3টা লেয়াৰ কৰিম। এনেদৰে লাহে লাহে কাটি লৈছোঁ, চাওক হৈ গ'ল। গোটেইখিনি এতিয়া ক্লিন কৰি লৈছোঁ ভালদৰে। আৰু কেকৰ বেচটোৰ অলপো ক্ৰীমত পৰিব নোৱাৰিব, কাৰণ ফাইনেল লুকটো দিওঁতে ভাল নালাগিব ক্ৰীমখিনিত। সেইকাৰণে আৰু আধা মই এনেদৰে উলিয়াই লৈছোঁ, বাকীখিনি ফ্ৰিজত ৰাখি দিম। এইখিনি ক্ৰীমখিনি এনেদৰে উলিয়াই লৈছোঁ, আৰু মই ক্ৰীমটো ফিঅনাৰ ব্যৱহাৰ কৰিছোঁ। আৰু এনেদৰে উলিয়াই ল'লোঁ, নহ'লে বাহিৰত থাকিলেও গৰমত মেল্ট হৈ যায় সেইকাৰণে। আৰু এইকেইটা লেয়াৰকেইটা চাব, ওপৰৰ লেয়াৰটো তলত পৰিব, এনেকৈ তলত দিম ওপৰৰ লেয়াৰটো, আৰু তলৰ লেয়াৰটো ওপৰত দিম। চাওক এনেদৰে ক্ৰীমখিনি অলপ অলপকৈ দি চাৰিওফালে এনেদৰে লগাই লৈছোঁ। আৰু চকলেট কেক হয় যিহেতু চকলেট চিৰাপ দিবই লাগিব। এতিয়া চকলেট চিৰাপ অলপ দি লৈছোঁ এনেকৈ। এতিয়া ভাবিলোঁ চকলেট চিৰাপখিনি একেবাৰে ক্ৰীমত সানি লওঁ, কাৰণ প্ৰথমতে মই এনেদৰে দি যাম বুলি ভাবিছিলোঁ। ফাইনেল লুকটো দিওঁতে এনেদৰে লগাম বুলি ভাবিছিলোঁ, কিন্তু ভাবিলোঁ এতিয়াই এনেদৰে দিব পাৰি। এনেদৰে গোটেইখিনি মিক্স কৰি লৈছোঁ ভালদৰে। ইয়াতে আৰু অলপ ক্ৰীম লগাই এনেদৰে ভালকৈ লগাই লৈছোঁ। এয়া প্ৰথমটো হৈ গ'ল। এতিয়া ছেকেণ্ড লেয়াৰটো দিম। এয়া মাজৰটো মাজতে পৰিব, এয়া মাজৰ হয়। ইয়াতেও এনেদৰে প্ৰথমখনত বনাওঁতে যেনেদৰে দিছিলোঁ, ঠিক তেনেদৰে ক্ৰীমখিনি ইয়াতো ভালদৰে লগাই লৈছোঁ। তাৰপিছত লাষ্ট লেয়াৰটোত আপোনালোকক দেখাই আছোঁ। এইখিনি দিয়া হৈ গ'ল। এতিয়া লাষ্ট এইটো কাটতে দেখিছিলে, এইখন আছিল তলৰ, এতিয়া পৰিলে ওপৰত। ইয়াতে বেছি ক্ৰীম নিদিওঁ, এতিয়া ফ্ৰিজত ৰাখিয়ে থ'ব লাগিব, আধা ঘণ্টা হ'লেও ৰাখিব লাগিব। তাৰ কাৰণে প্ৰথমতে এনেদৰে ক্ৰীম অলপ চাৰিওফালে লগাই লৈ এতিয়া ফ্ৰিজত ৰাখি দিম। এনেদৰে ভালদৰে গোটেইখিনিত লগাই লৈছোঁ। এতিয়া যিহেতু ফ্ৰিজত ৰাখিব লাগিব, সেইকাৰণে মই বৰ্ডখনত উঠাই লওঁ। আৰু এয়া মই বনাই আছোঁ, ৰাতি বনাই আছোঁ, কাৰণ অৰ্ডাৰটো ৰাতিপুৱাতে দিব লাগিব, সেইকাৰণে ৰাতি এনেদৰে বনাই থৈছোঁ। আৰু এইখিনি এতিয়া ফ্ৰিজত ৰাখি দিম ৰাতিপুৱালৈ। আৰু তাৰ আগতে হোৱাইট কম্পাউণ্ডটো লৈছোঁ, কাৰণ চকলেট কেক হয় যিহেতু চকলেট নিদিলে ভাল নালাগিব। মই বনাই দিম এনেদৰে সৰু সৰুকৈ। এতিয়া এইখিনি কাটি ল'ম, মিহিকৈ কাটি ল'ম এনেদৰে। যিমানে মিহি কৰিব পাৰে সিমানে ভাল। এইখিনি একদম মিহি মিহিকৈ কাটি ল'ম, লৈ ইয়াৰ পৰা চকলেট বনাম। চকলেট বনাবলৈ প্ৰথমতে গৰম পানীত বাতিটো দি তেনেকৈ গলাই, এতিয়া এইখিনি ইয়াতে দি লৈছোঁ চকলেটখিনি। বেলেগ কালাৰ মই ইউজ কৰা নাই, এইখিনি এনেদৰে দিছোঁ। আৰু এইটো ফ্ৰিজত ৰাখি দিম চকলেটখিনিও। আৰু এতিয়া হ'ল নেক্সট ডে, ৰাতিপুৱাই মই লাগি গ'লোঁ কেকটো বনোৱাত। আৰু এইফালে উলিয়াই লৈ ক্ৰীমখিনি দিয়া আৰম্ভ কৰিলোঁ। এতিয়া ক্ৰীমখিনি এনেদৰে ভালকৈ মিহি কৰিব লাগিব। এতিয়া এনেদৰে অলপ অলপকৈ দি, আৰু এতিয়া ছাইডতো দি ল'ম। এইফালে গোটেই চাৰিওফালে এনেদৰে ভালদৰে লগাই ল'ম প্ৰথমতে, তাৰপিছত ফিনিচিং কৰিম। চাওক এনেদৰে গোটেইখিনি লগাই ল'ম। আৰু মই কি ডিজাইন দিম চাই থাকক, আপোনালোকে গম পাব। আৰু এনেকৈ ভাল নোহোৱালৈ মই সমান কৰি থাকিম, ধৈৰ্য লাগিব কিন্তু ইয়াতে। এনেদৰে ভাল নোহোৱালৈ মই কৰি আছোঁ। এনেকৈ গোটেইখিনি ঘূৰাই ঘূৰাই এনেদৰে মিহি কৰিম। তাৰপিছত কি ডিজাইন দিম ইয়াতে চাব।
এতিয়া মই কাটাৰখন লৈছোঁ। কাটাৰখনৰ সহায়ত ছাইডটোত ডিজাইনটো দিছোঁ ইয়াতে এনেদৰে। এতিয়া ওপৰত থকা ক্ৰীমখিনি এনেদৰে আনি ল'ম আৰু এনেদৰে দি থাকিম। এতিয়া এইটো ছাইডৰ পৰা এইখিনি দিছোঁ আৰু এনেদৰে ঘূৰাই দিছোঁ। যদি আৰু ভাল নহয় এবাৰ আৰু কাটাৰখনৰ সহায়ত আৰু ছাইডটো দিম এনেদৰে। কাটাৰখনেৰে সেইখিনি দিলোঁ, দি এতিয়া ওপৰৰখিনি আৰু এনেদৰে ভালকৈ উঠাই আনিম আৰু কাটাৰখন এইখন মুচি থাকিব আৰু এনেকৈ সমান কৰি থাকিব। এয়া হৈ গ'ল এতিয়া লাষ্ট ফিনিচিং। এতিয়া বৰ্ডখনত দিবলৈ এনেদৰে ডো পাতৰ সহায়ত এনেদৰে উঠাই লৈছোঁ। লৈ এনেদৰে দি এইখিনি চাফা কৰি লৈছোঁ। লৈ এতিয়া এইখিনি কেনেদৰে উলিয়াম চাব। তলৰ ফালে এনেকৈ হেঁচি ধৰি আৰু এতিয়া মই চেণ্টাৰত পৰিছেনে সেইটো চাইছোঁ। এক মাজত আছে, এতিয়া এইখনক উলিয়াই আনিম। এয়া নজেল লৈছোঁ, এইটোৰে মই ডিজাইনটো দিম। নজেলটোৰ নম্বৰটো দেখাই দিছোঁ আপোনালোকক। N2 1M2 আনিবলৈ গৈছিলোঁ কিন্তু সেইটো নাপালোঁ। এইটোৰে ডিজাইনটো দিম বুলি ভাবিছোঁ। এয়া লৈছোঁ পাইপিং বেগ। পাইপিং বেগৰ ভিতৰত নজেলটো সোমোৱাই ক্ৰীমখিনি সোমাই লৈছোঁ ইয়াতে। এতিয়া ক্ৰীমখিনি ঠিক আছে নে নাই, ভালকৈ ওলাই নে নলাই সেইটো চাই লৈছোঁ। এয়া আছে ঠিকে। এতিয়া আমি কেকত এপ্লাই কৰিব পাৰোঁ। এতিয়া ইয়াতে ফুল বনাই যাম আৰু আপোনালোকক ধুনীয়াকৈ মই দেখাবলৈ চেষ্টা কৰিছোঁ গোটেইখিনি এনেকৈ, আৰু ভিডিঅ' কৰি আছোঁ লগতে টাইমো যায় কিন্তু এনেদৰে ভিডিঅ' কৰি থাকিলে। তথাপিও আৰু আপোনালোকৰ কাৰণে বনাই আছোঁ। প্লিজ এটা লাইক কৰি দিব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিছে। এনেকৈ নজেলৰ সহায়ত এইটো এনেকৈ ডিজাইন দিছোঁ। মই কৰি আছোঁ, ভাবি আছোঁ কেনেকৈ ডিজাইন দিম, তেনেদৰে হৈ যায়। এতিয়া তলৰ ফালেও এইটো নজলেৰে দিছোঁ, যিটো ওপৰত তেনেকৈ ফুল বনালোঁ সেইটোৰে চাৰিওফালে এনেকৈ দিছোঁ সেইখিনি। আৰু কেক পেষ্টটো মই কুকাৰতে বনাইছোঁ, অভেনত বনোৱা নাই। কুকাৰতে হৈ যায় ধুনীয়া। এয়া চেৰি ফল কেকৰ ডিজাইনৰ কাৰণে আনিছোঁ মই, আৰু ইয়াতে সৰু ডাঙৰ আছে সেইকাৰণে উলিয়াই লৈছোঁ প্লেট এখনত। ডাঙৰকেইটা লাগিব, ডাঙৰকেইটা দি যাম ইয়াতে এইখিনি। আৰু ফুল আছে ইয়াতে 5টা, ইয়াতে চেৰি ফলো লাগিব 5টা। এনেদৰে এটা এটাকৈ দি যাম ফুলকেইটাৰ ওপৰত। আৰু এইফালে মোৰ চকলেট কেইটাও হৈ গ'ল, বেছি বনোৱা নাই। এয়া 4টা বনাইছোঁ আৰু হাৰ্ট শ্বেপৰ 3টা বনাইছোঁ, 7টা বনাইছোঁ। ইয়াতে হেপী বাৰ্থডেটো লিখা নাই, ইয়াতে ষ্টিকাৰে দিছোঁ। আৰু এইফালে চকলেটটো বহুৱাই দিম, সেইকেইটা এনেদৰে চকলেট বহুৱাই গৈছোঁ। এয়া চকলেটকেইটা দিলোঁ আৰু হাৰ্ট শ্বেপতো দিবলৈ ওলাই ভাবিলোঁ অলপ বেলেগকৈ দিলে বেছি ভাল লাগিব। চাওকচোন কেনেকৈ মই বেলেগকৈ দিলোঁ। এয়া এনেকৈ দিলোঁ আৰু অৰিঅ' বিস্কুটটো আনি থৈছিলোঁ, লাগিলে দিম বুলি তেনেকৈ ভাবিলোঁ। এইকেইটা দিলে আৰু বেছি ভাল লাগিব, তেনেকৈ এইখিনি গোটেইখিনি দিলোঁ। আৰু এতিয়া হৈ গ'ল বনোৱা। কেনেকুৱা লাগিল আপোনালোকৰ প্লিজ কমেণ্ট কৰি জনাব, আৰু ভাল লাগিলে লাইক কৰিব, আৰু এনেকুৱা ভিডিঅ' পাই থাকিবলৈ ছাবস্ক্ৰাইব কৰি থ'ব চেনেলটো। এতিয়া পেকিং কৰি ৰেডি। এইফালে চুৰি দিছোঁ। বাই বাই।